এই ৰঙীন চহৰত ৰাতিৰ এন্ধাৰত গ্ৰাস কৰে বহু সপোন। নিশব্দ কান্দোনত চিঞৰি উঠে অট্টালিকাৰ বন্ধ কোঠালি। এই চহৰে হৃদয়ৰ ভাষা নুবুজে, কাৰণ তাত ব্যস্ততাৰ শব্দ বাজে, অহংকাৰৰ গীত গায় আৰু হৃদয়ৰ যন্ত্ৰণা বিয়পায় নিশব্দ নিশাৰ কোলাত। এই ৰঙীন চহৰখনত এন্ধাৰৰ আচলৰে ঢাকি থৈ অজান শত সহস্ৰ বিষ। এই চহৰে সপোন দেখিবলৈ কয়, কিন্তু সপোনবোৰক জীয়াই থকাৰ অধিকাৰ নিদিয়ে, কাৰণ অনুভৱবোৰ এতিয়া লাহে লাহে মৃত শব্দ হৈ পৰিছে। এই চহৰত বহু সপোন চাকৰিৰ নামত মৰহি যায়। ফুটপাতত শুই থকা শিশুৰ টোপনি ভাঙি যায় পেটৰ খোদাত। এই চহৰৰ সকলো মানুহ নহয়, কেৱল মুখা পিন্ধি ঘূৰি ফুৰে। সকলো যেন অচিন যাত্ৰী, আৰু আমি কেৱল নীৰৱ দৰ্শক। আপোনালোকে জানেনে, এই চহৰত বহুজনেইতো নিজৰ চাহ বিচাৰি হেৰাই যায়। হৃদয়বোৰ এতিয়া ফিলিংছ নহয়, কেৱল ষ্টেটাছহে। আৰু সহানুভূতি এখন হেৰুৱা শব্দ মাথো।